VEGGIE bites with Barnaliৰ আজিৰ ৰেচিপি হৈছে তন্দুৰী মমো। মমো এতিয়া কেৱল নেপাল টিবেটৰ পপুলাৰ খাদ্য হৈ থকা নাই, আমাৰো প্ৰিয়। ষ্টিম মমো, ফ্ৰাইড মমো সেইবোৰে ইমান দিন খাই আছিলোঁ, কিন্তু এই তন্দুৰী মমোৰ নামটো যেতিয়া প্ৰথমে শুনা পাওঁ সঁচাকৈ আচৰিতে হৈছিলোঁ। মমো ইণ্ডিয়ালৈ আহি ভাৰতীয় সাজ পিন্ধিলে। এই টেষ্টি তন্দুৰী মমো বনাবলৈ প্ৰথমে লওঁ অলপ ময়দা, আন্দাজমতে নিমখ, অলপমান ৰিফাইন তেল আৰু অলপ কুহুমীয়া পানী। পানীখিনি কুহুমীয়া কৰি ল'লে ময়দাৰ ডৌখিনি আৰু কোমল হয়। ময়দাখিনি ভালদৰে মঠি কোমল কৰি ল'ব। এতিয়া এই ময়দাৰ ডৌখিনি এখন তিতা কাপোৰেৰে ঢাকি 20 মিনিটৰ বাবে ৰেষ্ট দিয়া যাওক। ষ্টাফিঙৰ কাৰণে ইতিমধ্যে সাজু হৈ আছে আমাৰ প্ৰয়োজনীয় সামগ্ৰীখিনি। ফ্ৰাইং পেনখন গৰম কৰি অলপমান ৰিফাইন তেল দিলোঁ। মিহিকৈ কটা নহৰু, আদা, কটা জলকীয়া, পিঁয়াজ দি ভালদৰে ভাজি ল'লোঁ। এতিয়া অলপ ৰং সানো মিহি মিহিকৈ কটা গাজৰ আৰু বন্ধাকবি। হাই হিটত অলপ সময় ভাজি লওঁ, যাতে পাচলিখিনিৰ পানীখিনি শুকাই অলপ মচমচীয়া হয়, ক্ৰাঞ্চি হয়। এয়া মাছৰুম, লগতে গ্ৰেট কৰা পনীৰখিনিও দিলোঁ। নিমখ, অৱশ্যে মাছৰুম অপশ্যনেল। যিসকল নন ভেজিটেৰিয়ান তেওঁলোকে চিকেনো দিব পাৰে। ইচ্ছা কৰিলে চয়া চচো ব্যৱহাৰ কৰিব পাৰে, যদিও আজি মই দিয়া নাই। পাচলিখিনি বাইণ্ডিঙৰ কাৰণে কৰ্ণফ্ল'ৰ দিলোঁ। আপোনালোকে কৰ্ণষ্টাৰ্চো ল'ব পাৰে। একে ঠাইতে কিন্তু ঢালি নিদিব, স্প্ৰিংকল কৰি দিব। এতিয়া দিলোঁ অলপমান মিহিকৈ কটা ধনিয়া আৰু স্প্ৰিং অনিয়ন। ইতিমধ্যে আমাৰ ম'মৰ ষ্টাফিং তৈয়াৰ হৈ গ'ল। অলপমান সময় ঠাণ্ডা হ'বলৈ দিওঁ। ইমান পৰে ময়দাৰ ডৌখিনিও ম'ম' বনাবৰ কাৰণে ৰেডি হৈ গ'ল। ময়দাৰ ডৌখিনি আকৌ এবাৰ এনেদৰে ভালদৰে মঠি লওক। ময়দাৰ ডৌখিনি সমান চাইজত সৰু সৰুকৈ কাটি লৈ এইবাৰ বেলি ল'লোঁ। এতিয়া ষ্টাফিংখিনি ভৰাই ম'মৰ আকাৰত সজাই ল'লোঁ। ম'মৰ শ্বেপ আপোনালোকে নিজ ইচ্ছা অনুযায়ী দিব পাৰে। তন্দুৰী ম'ম' বনাবলৈ আপুনি ভাপত দিব নালাগে, অলপ কিন্তু ভাজি ল'ব লাগিব। হাফ ফ্ৰাই কৰি ল'ব পাৰে। ম'ম'খিনি মেৰিনেট কৰিবৰ বাবে এতিয়া আমি মিক্সাৰখিনি ৰেডি কৰি লওঁ। ইয়াৰ বাবে ল'লোঁ মিঠাতেল আৰু ৰেড চিলি পাউডাৰ। তাৰ লগতে দিলোঁ কেইটোপালমান নেমুৰ ৰস, অকণমান আদা নহৰু পেষ্ট, দৈ, অকণমান নিমখ। এতিয়া মেৰিনেটৰ বাবে লোৱা মিশ্ৰণখিনি ভালদৰে মিক্স কৰি লওঁ। তন্দুৰী ম'মৰ স্মকি ফ্লেভাৰৰ বাবে এটুকুৰা কাঠকয়লা জুইত পুৰি ল'লোঁ। গৰম কাঠকয়লাৰ টুকুৰাটো বাতিৰ মাজত ঠিক এনেদৰে দি লগতে অলপ বাটাৰ দি ঢাকি ৰাখিলোঁ প্ৰায় 10 মিনিটমানৰ বাবে। যাতে স্মকি ফ্লেভাৰটো গোটেই মিশ্ৰণখিনিলৈ বিয়পি যায়। তন্দুৰীৰ পাৰফেক্ট ফ্লেভাৰ
সঁচাকৈ কৈছোঁ বনাই চাব টেষ্ট কৰি চাব হাফ ফ্ৰাইড ম'ম'খিনি লাহে লাহে মিক্স কৰিলোঁ আজিৰ ৰেচিপি তন্দুৰী ম'ম' কিন্তু মই তন্দুৰী বা অভেনত নবনাওঁ বনাম গেছ ষ্ট'ভত তাৰ বাবে ৰেডি কৰিছোঁ যেনেকৈ পাপৰ সেকে বেঙেনা পোৰে ঠিক তেনেকৈ গেছ ষ্ট'ভৰ জুইৰ ওপৰেদি ঠিক এনেদৰে ঘূৰাই থাকিব যাতে সমানভাৱে প্ৰতিটো ম'ম'ই পোৰা যায় শেষত তন্দুৰী ম'ম'খিনিৰ ওপৰত অকণমান নেমু আৰু বাটাৰ দি নিজ পচন্দমতে গাৰ্নিছ কৰি ল'ব আপোনালোকে বনোৱা তন্দুৰী ম'ম' কিমান টেষ্টি হ'ল খাই লৈ কিন্তু মোক কমেণ্ট কৰিবলৈ নাপাহৰিব নেক্সট এপিছডত এক নতুন ৰেচিপি লৈ আহি আছোঁ তেতিয়ালৈকে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব মাই চেনেল